ceiling can sub, ceiling can mozake, PVC ceiling bonagose, and ceiling on logote, ten cono to miaka milai, that a canal of milliva partner bonagose, Manakovole on perfect sosmat dokan, and yet sosmar collection became a pala issue. So, hi guys, whoever toman to Dara and Bixas sosmat dokanadasu, and I'm a velvet dokanadasu, are in a sosmat dokan bulligole, manual jito at Tarana Henohai, so I'm a igbele hompuno sense for it. Mane, and you go high pace sosmat dokan up like a coop com tide de hobo, Harrier Hompuno and Jacarason de Toma, rumidor of the seal, Tommy Kiki at Bonalu. লগতে কি কি সসমা পাই সকলোখিনি আপোনালোকক জনায়েছো আৰু যেহেতু ইন্টেৰিয়ৰৰ সম্পূৰ্ণ কাম আমাৰ ৰুম ডিজাইনৰ ফালৰ পৰা কৰা হৈছে গটিকে ডিম্পুই মগা যে ওয়েলকাম জনায়েছে দোকানখনত দেখুলি জি বাহ আগে এতিয়া আমি এনেকৈ ভিতৰত সোমাই গৈছো আৰু ইয়াত মানে সসমা বুলি কব গলে আপোনালোক সকলোৰ নামে সসমা হ'ব তো এটা এটাকে ডিটেইলছ দেখুৱাই আছো আৰু লগতে আমি কি কি কাম ইয়াত কৰিছো সকলোখিনি জনায়েছো তো প্ৰথমতে দোকানৰ বাহিৰৰ এই সিলিংখন আমি বনাইছো এখন লুবা সিলিং বুলি কয় আৰু ফটমান তামাম চলি আছে হিবলাক ৰেলিং তাৰ পিছত গ্লাস গ্লাস যত জি দেখি আছে সম্পূৰ্ণ কাম আমিয়ে কৰিছো মানে ৰুম ডিজাইনৰ ফালৰ পৰা আৰু যোৱা 20 তাৰিখে দোকানখন মুকলি কৰা হৈছিল মকমা কি বেটা কামৰ আহিব নোৱাৰিলো তথাপি আপোনালোকক দেখুৱাই দিছো মানে ইয়াত ইন্টেৰিয়ৰ কাম এবিলাক সব এনেকুৱা ডিজাইন ডিজাইন যত যি দেখি আছে এবিলাক ধুনীয়াকৈ আমি কৰি দিছো আৰু কামবিলাক আৰু আমাৰ উদ্দেশ্য এটাই মানে আপোনাৰ ঘৰখন বা আপোনাৰ দোকানখনক যাতে এটা পাৰফেক্ট লুক দিব পাৰি আৰু একদম পুৰা ডিটেইলছত যাতে বস্তুখিনি ঠিক ঠাক কৰি দিব পাৰি তো তেনেকৈ আমি কামবিলাক কৰোঁ আৰু ইকবালৰ দোকানখনৰ মানে 100% কাম আমাৰ ৰুমিডিজৰ ফালৰ পৰা কৰা হৈছে একদম লাইটিঙৰ পৰা আৰম্ভ কৰি ওপৰত ধৰক চিলিং লগাইছো এনেকৈ পিভিচি চিলিং তাৰ পিছত সেই আৰম্ভণি যে আপোনালোকক বাহিৰৰ চিলিংখন দেখুৱাইছিলোঁ সেইখনো আমি বনাই দিছোঁ ধুনীয়াকৈ আৰু এইবিলাক যিমান ডেকৰেশ্যন দেখিছে গোটেইখিনি আমিয়ে কৰিছোঁ আৰু ইয়াৰ পৰা যদি অলপমান ভিতৰ পিনে এনেকৈ সোমাই আহে তো ডিম্পুৱে দেখুৱাই দিব কি কৰিছোঁ হয় সসমাত দোকান বুলি ক'লে বগা কালাৰ দিয়া যায় কাৰণ বস্তুটো কি হয় চাফা চাফা দেখিব লাগিব না নাই বেলেগ কালাৰ দিলে নহয় কিন্তু বগা কালাৰত এই যিটো অৰেঞ্জ দিয়া গৈছে এইটো পুৰা হাইলাইট হৈছে এটা বেলেগ এটা লুক আহিছে মানে আৰু আৰু যিহেতু ইয়াত অলপমান চকুৰে ধৰক চকুৰ প্ৰব্লেম থকা মানুহে আহিব আহাৰ লগে লগে এটা ফ্ৰেছ ফ্ৰেছ ভাৱ আহিব লাগিব না নাই আৰু চিলিংখন চাওক চিলিংখন মজাকৈ পি ভি চি চিলিং বনোৱা গৈছে আৰু চিলিঙৰ লগতে ফেনখনো ধুনীয়াকৈ মিলাই তাতে কালাৰৰ লগত মিলিব পাৰে তেনেকৈ বনোৱা গৈছে মানে ক'ব গ'লে এখন পাৰফেক্ট চচমাৰ দোকান আৰু ইয়াত চচমাৰ কালেকশ্যন দেখি আমি পাগলা আহি গৈছোঁ মা অসমাজিক গেলি বহুত চচমা দোকানত গেলোঁ এই লেভেল কালেকশ্যন দেখা নাই কেনে কেনে চচমা আপোনাক লাগে তো চচমা যদি ভাল কালেকশ্যন লাগে আহি যাব আপোনালোকে আনকি বাইকাৰ চচমাও পায় এইবিলাক হৈছে আপোনাৰ বাইকাৰ্ছৰ চচমা এই বাইক চেক চলালে পুৰা আৰু বিৰাট কলিয়াতে পিন্ধে এইবিলাক চচমা আপোনালোকক চচমাৰ কোৱালিটি বা কি কি ধৰণৰ চচমা পায় সকলোখিনি জনাই আছো তাৰ আগত আৰু দুটামান বস্তু দেখুৱাই দিছোঁ মানে আমি এইবিলাক কামো কৰিছোঁ এনেকৈ ধৰক কিছুমান চচমাৰ বাকচ থাকল থাকিব পৰাকে তাৰপিছত এইটো আপুনি এনেকৈ ধুনীয়াকৈ খুলি দিব পাৰে এইপিনে গ্লাছ এনেকৈ লগাই দিয়া হৈছে তাৰপিছত ইয়াত যদি চাব যায় এনেকৈ মানে সেই মডুলাৰ কিটচেনবিলাক যেনেকৈ বনোৱা যায় চেম চিষ্টেমতে বনাই দিছোঁ এইবিলাক অট'মেটিক ধৰক এনেকৈ এৰি দিয়ক অট'মেটিককৈ বন্ধ হৈ যাব এইখিনি আৰু এইখন দোকান বুলিয়ে নহয় আমি য'তেই কাম নকৰোঁ কিয় একদম পুৰা ডিটেইলছত কামবিলাক কৰিবলৈ চেষ্টা কৰোঁ আৰু এই যিটো মানে য়েল' কালাৰৰ এনেকুৱা লাইন টাইপ দিয়া গৈছে নহয় সেইটোৰ কাৰণে মানে বেছি হাইলাইট হৈছে আৰু ইয়াত মানে এনেকুৱা নহয় যে আমি কিবা এটা ডিজাইন কৰিছোঁ তেনেকৈ নহয় মানে আপোনালোকে যদি কিবা এটা যদি ডিজাইন যদি পচন্দ কৰে আমি সেইধৰণে মানে বনাবলৈ চেষ্টা কৰোঁ আৰু ইয়াত চাওক এইবিলাক ধৰক ইনভাৰ্টাৰ ৰাখিব পৰাকৈ ব্যৱস্থা কৰি দিছোঁ তাৰপিছত এইটো চাইডেও এনেকৈ মানে অলপ ষ্টৰেজ মানে সেই দিয়া হৈছে আৰু তো ইয়াতো মানে বস্তু দুস্তু থ'ব পাৰিব আপোনালোকে তো আপোনালোকে যদি আমাৰ কামখিনি কেনেকুৱা হৈছে চাব বিচাৰে তেতিয়াহ'লে ধূপধাৰাত থকা ইকবালৰ এই দোকানখনত আহিব পাৰে আৰু এতিয়া চচমা কি কিবা সেইখিনি দেখুৱাইছোঁ তো ইণ্টেৰিয়ৰ ডেকৰেশ্যনটো আপোনালোকক বহুত দেখুৱালোঁ আৰু এতিয়া ইকবালৰ পৰা জানি আছোঁ যে ইয়াত কি কি ধৰণৰ আপোনালোকে চচমা হ'ব তো ইকবাল এনে ব্ৰেণ্ড বুলি ক'বলৈ তো যিকোনো ব্ৰেণ্ডে পাই যিকোনো ব্ৰেণ্ড পাব আৰু একদম 50 টকা দামৰ পৰা একেবাৰে হাই ৰেঞ্জৰ লগে পাব অকে অকে মানে আপোনালোকক ডক্টৰে যদি যিকোনো যদি প্ৰেছক্ৰাইব যদি কৰে আৰু অমুক চচমা যদি ল'ব লাগে বুলি তো ইকবালত তাত আহিব ধূপধাৰাত থকা এখনৰ দোকানত তো যিকোনো চচমা আপোনালোকে পাই আৰু বৰ্তমানে যদি ইকবালত যদি চচমাৰ মানে পিচ চিষ্টেমত যদি মানে কাউণ্টিং কৰা যায় তো কোৱা মতে প্ৰায় বোলে 5000 মান বোলে চচমা আছে ইয়াতে আৰু লগতে পাৱাৰ চচমাৰো ইয়াতে পোৱা যায় পাৱাৰ চচমাও বনোৱা হয় পাৱাৰ চচমা বনোৱা হয় ডক্টৰে যিকোনো পাৱাৰ লিখিলে আমি বনাই দিব পাৰোঁ এনি পাৱাৰ তো ইকবাল যিহেতু মোৰ মানে এনেকুৱা চচমাৰ দোকান নাই গতিকে সিমান এটা অভিজ্ঞতা নাই তো লেন্সৰ কিবা কোৱালিটি থাকে আছে বহুত কোৱালিটি আছে মানে হাৰ্ড কোড আছে আনকোড আছে ব্লু কাৰ্ড আছে আৰু নৰ্মেল ব্লু কাৰ্ডো আছে তেনেকুৱা আছে ব্লু কটেক আছে তাৰপিছত ব্লু হেৰি ব্লু কাৰ্টৰ গ্ৰীণ কটেক আছে ব্লু কাৰ্টত আছে তো ইয়াৰে এখন গ্লাছ অলপমান আমাক ডেমনষ্ট্ৰেশ্যন কিবা এটা কৰি দেখুৱাইছোঁ মানে নৰ্মেল গ্লাছত ব্লু ৰশ্মি যিটো থাকে আৰু সেইটো মানে পাৰ হৈ যায় কিন্তু এই যিখন মানে ব্লু কাৰ্ট নে কি বুলি যে ক'লে এইখন চাওক এই লগে লগে মানে পোহৰটো মানে নহা হৈ যায় মানে তলপিনে পাৰে হ'ব নিদিয়ে তো এইখন মানে চচমা যদি গ্লাছ আপোনালোকে যদি ইউজ কৰে চকুৰ কাৰণে বহুত বহুত মানে ভাল আৰু বহুত প্ৰটেকশ্যন পায় আৰু চকুৰ মানে কথাটো বোলে এনেকুৱা যে আমাৰ টোপনি কেতিয়া লাগে যেতিয়া আমাৰ ব্ৰেইনে এটা ছিগনেল পায় যে এতিয়া আৰু শুব লাগে কিন্তু এই যি মোবাইল স্ক্ৰীণৰ পৰা যিটো নীলা নীলা ৰশ্মি ওলায় এই ৰশ্মিটো যেতিয়া আমাৰ চকুত এনেকৈ পৰে তো আমাৰ ব্ৰেইনে এইটো ছিগনেল পাই যে বৰ্তমান শুবৰ হোৱা নাই বৰ্তমান আৰু কাম কৰিব লাগে তো আমি মোবাইল টিপি থাকিলে সেইবাবে আমাৰ টোপনি নালাগে ইমান সহজে যাৰ ফলত আমাৰ ব্ৰেইনটো বেয়া লাগে কাৰণ টোপনিটোৱে মেইন না
ব্ৰেইনটো বয়া লাগে লাস্টত এটা সময়ত যায় যায় আমাৰ মানে বহুত এনেকুৱা প্ৰব্লেম হয় সেইবাবে এইটো পিন্ধি যদি মোবাইল স্ক্ৰীন বা এনেকুৱা চলোৱা যায় তেতিয়া সেই নহয় আপুনি চাবচোন বেংকত কাম কৰা কমচে কম 80% মানুহৰে চশমা পিন্ধা আপুনি এনেকুৱা মেনেজাৰ অতি কমে পাব বেংকৰ বা বেংকত কাম কৰা এমপ্লয়ি যাই চশমা পিন্ধা নাই গতিকে সেইবাবে আপুনি চশমা পিন্ধক মানে কমচে কম সেই কৰাৰ আগত আৰু এই যিখন ব্লু কাৰ্ড লেন্সৰ কথা ক'লে ইয়াৰ বহুত ফাইদা আছে মানে ইখন পিন্ধিলে মানে যিটো নীলা ৰশ্মি আহে আৰু সেইটো মানে প্ৰটেকশ্যন কি কৰে প্ৰুফ এটা দেখুৱাই দিলে আৰু এইবিলাক গোটেই ফাইবাৰৰ হেৰি হয় মানে ইয়াত যদি পেলাইও যদি দিওঁ নহয় এইটো ভাঙি ভাঙি নাযায় তো সঁচাকৈ এখন বহুত মানে হাইফাই চশমা দোকান মুকলি কৰিছে মানে ধূপধাৰাছ তো আপোনালোকক যদি কেতিয়াবা চশমাৰ প্ৰয়োজন হয় তো আমাৰ ইকবাল ভাই দোকানত আহি যাব আৰু ৰেটবিলাকো বহুত কম ধৰিব আমাৰ কথা ক'ব অলপমান মানে ডিছকাউণ্ট কৰি দিব আৰু ইয়াত নট অনলি পাৱাৰ চশমা আপোনালোকে এনেকুৱা স্পষ্ট চশমাও পাই যাব তো এইটো চাইডে আছে এইবিলাক অলপমান ষ্টাইল ষ্টাইল কৰিব পাৰিব এইবিলাক পিন্ধি বা সৰু ল'ৰা ছোৱালীৰ চশমা আছে মানে যিকোনো একদম একজেক্ট সেইটোৱে হৈছে তাতকৈ বেছি ভাল হৈছে মই যিটো ভাবিছিলোঁ তাতকৈ আকৌ বেছি বহু গুণে বেছি ভাল হৈছে ভাবাতকৈ বেছি ভাল হৈছে আৰু যিবিলাক ফিনিচিং হৈছে ফিনিচিং মানে এক ইঞ্চিৰো তাৰ মানে গণ্ডগোল নাই বহুত ভাল হৈছে একদম বহুত ভাল একদম বহুত ছেটিছফাই তাৰমানে আৰু আমি এইটো মানে গৌৰৱ কৰা নাই ৰুমৰ ভিতৰত তাৰমানে আমি যিখিনি কাম কৰোঁ কামখিনি মানে বহুত বেছি ভালকৈ কৰিবলৈ চেষ্টা কৰোঁ আৰু আমাৰ কামবিলাক কোনো মানে ইঞ্চিত নহয় MMত কৰিবলৈ চেষ্টা কৰোঁ মানে একদম মানে MM এটা ধৰি লওঁ সেইটোকে মানে ধুনীয়াকৈ মানে ফিনিচিং দিবলৈ চেষ্টা কৰোঁ আৰু ইকবালৰ দোকানত সেই পাৱাৰ চাৱাৰ যে টেষ্ট কৰে আৰু তো সেইবিলাক বস্তুও আছে মানে আপোনালোকক যদি ডক্টৰে কিবা যদি প্ৰেছক্ৰাইব যদি কৰে আৰু সেইবিলাক বস্তু মানে এনেকৈ তো সেই পাৱাৰ চাৱাৰবিলাকো আপোনালোকে চেক কৰিব পাৰে ইয়াত আহি সেইবিলাক আছে আৰু ইকুইপমেণ্ট কিবা কিবি তো আপোনালোকে ধুনীয়াকৈ আহি যাব ধূপধাৰাত থকা আমাৰ ইকবালৰ দোকান তো ইকবালে দোকান দিয়া কিমান বছৰ হ'ল দোকান দিয়া প্ৰায় 20 বছৰ হ'ল শেষত আপোনালোকক এটাই অনুৰোধ মানে আপোনালোকে যদি নতুন ঘৰ বনাই আছে বা নতুন যদি দোকান এখন যদি খুলিম বুলি ভাবি আছে তেতিয়াহ'লে স্ক্ৰীণত আহি থকা নম্বৰত যোগাযোগ কৰিব মানে আমি ৰুমিটিজৰ ফালৰ পৰা আপোনালোকৰ ঘৰ বা আপোনাৰ দোকানখন ধুনীয়াকৈ সজাবলৈ চেষ্টা কৰোঁ আৰু শেষত ইকবালৰ দোকানৰ পৰা প্ৰায় 4 জোৰ মানে চশমা লৈ ল'লোঁ আৰু আপোনালোকৰ যদি কেতিয়াবা যদি চশমাৰ প্ৰয়োজন হয় আৰু মানে পাৱাৰেই নহয় যদি ষ্টাইল কৰিবৰ কাৰণে যদি চশমা চশমাৰ প্ৰয়োজন হয় তো আপোনালোকে ইকবালৰ এই দোকানখনত আহিব পাৰে মানে ধূপধাৰা বজাৰতে আছে ধুনীয়াকৈ আহি যাব